সুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰ্যটনৰ ক্ষেত্ৰত আচলতে যিবোৰ অসমৰ পৰা টেক্সি যায় সেই টেক্সি ক্ষেত্ৰত নতুন নিয়ম আহিব পাৰে আৰু এই ক্ষেত্ৰত যিহেতু 25-26 তাৰিখে যিখন আচলতে বৈঠক অনুষ্ঠিত হ'ব সেই বৈঠকত শ্বিলঙৰ যি ৰাজ্য শ্বিলং চৰকাৰে বিশেষ সিদ্ধান্ত অৰ্থাৎ মেঘালয় চৰকাৰে বিশেষ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে সেই সম্ভাৱনা অনুসৰি যিবোৰ আচলতে অসমৰ টুৰিষ্ট টেক্সি আছে সেই টুৰিষ্ট টেক্সিবোৰ অসমৰ টুৰিষ্ট টেক্সি মেঘালয় যাব পাৰিব কিন্তু মেঘালয় যোৱাৰ পিছত তেওঁলোকে যিবোৰ আচলতে চাইট চিন কৰে বা অৰ্থাৎ যিবোৰ তেওঁলোকে পৰ্যটন ক্ষেত্ৰ পৰিদৰ্শন কৰে সেই পৰিদৰ্শন ক্ষেত্ৰ কৰাৰ ক্ষেত্ৰত কিন্তু অসমৰ টেক্সিসমূহ ব্যৱহাৰ কৰিব নোৱাৰিব আৰু এই ক্ষেত্ৰত এই যি নতুন নিয়ম হ'বলৈ গৈ আছে বা নতুন নিয়ম হোৱাৰ সম্ভাৱনা আছে তাকে লৈ যিহেতু যিসমূহ টেক্সি ড্ৰাইভাৰ আছে সেই ড্ৰাইভাৰসকলে একাংশ বিৰোধিতা কৰিছে আৰু তেওঁলোকে কৈছে যে আচলতে এয়া এক হতকাৰী সিদ্ধান্ত লোৱা হ'ব বুলি এনেধৰণৰ ক'ব বিচাৰিছে আৰু এই মুহূৰ্তত মোৰ লগত যিহেতু টেক্সি ড্ৰাইভাৰ এছ'চিয়েশ্যনৰ লোকসকল উপস্থিত আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম এক হতকাৰী সিদ্ধান্ত লোৱাৰ দিশে আগবাঢ়িছে গতিকে আপোনালোকক যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব এই সিদ্ধান্ত যি লোৱা হয় হয় নিশ্চয় আমি বহুত অসুবিধাৰ সন্মুখীন হ'ম কিয়কি আজি বহু বছৰৰ পৰা আমি ইয়াৰ পৰা পৰ্যটকসকলক আমি লৈ যাওঁ লৈ যাই কিনে আমি শ্বিলঙত চাইট চিন কৰাওঁ অন্য অন্য আমাৰ যেনেকৈ ডাউকি আছে চেৰাপুঞ্জী আছে মৌলিনং আছে তো এইবোৰ ঠাইত আমি চাইট চিন কৰাই আছোঁ তো আমাৰ কিছুমান এনেকুৱা হয় আমাৰ বাহিৰৰ পৰা কিছুমান ভাড়া ধৰি লওক আমি পেকেজ হিচাপত আমি ৰাখি থোৱা থাকে তো সেইবোৰ আমি গোটেইখিনি আমি দায়িত্ব লওঁ সেই দায়িত্বখিনি লৈ কিনে আমি গোটেইখিনি মানে পৰ্যটকক ঘূৰাবৰ আমি দায়িত্বটো লওঁ তো এতিয়া যদি তেওঁলোকে যিটো ভাবিছে যে মানে অসমৰ গাড়ীয়ে শ্বিলঙত চাইট চিন কৰিব নোৱাৰে তো এনেকুৱা যদি হয় আৰু মেঘালয় চৰকাৰে যদি এই যিটো মানে প্ৰস্তাৱটো তেওঁলোকে মেঘালয় চৰকাৰৰ ওচৰত ৰাখিছে যদি গৃহীত কৰে তেতিয়াহ'লে মানে আমাৰ যিসকল আমাৰ গুৱাহাটী বা অসমৰ চালকসকল আছে তেওঁলোকৰ বহুত মানে সমস্যা হ'ব আৰু সমস্যাৰ সন্মুখীন হ'ব তো গতিকে এতিয়ালৈকে গৃহীত কৰা নাই এই 25-26 তাৰিখে তেওঁলোকে মানে চৰকাৰৰ ফালৰ পৰা ৰিজাল্ট এটা পাম বুলি কৈছে তো গতিকে চাই লওঁ আগন্তুক দিনত ৰিজাল্টটো কি আহে ৰিজাল্টটো যে আহে আপোনালোকৰ কেনেধৰণৰ সিদ্ধান্ত হ'ব বা কেনেকুৱা ধৰণৰ আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিব বিশেষকৈ এতিয়া সেইটো মানে আমাৰ গুৱাহাটীত যিমান আমাৰ মানে অল গুৱাহাটী আমি অল গুৱাহাটী টুৰিষ্ট টেক্সি ড্ৰাইভাৰ ইউনিয়ন হয় আৰু অন্য অন্য বহুতো এনেকুৱা মানে সংগঠন আছে এছ'চিয়েশ্যন আছে ইউনিয়ন আছে তো আমি এইটো মানে সকলো বহি কেনে সকলো লগ হৈ আমি এটা সিদ্ধান্ত ল'ম যে তেওঁলোকৰ ওপৰত মানে কিবা এটা এনেকুৱা যেন ব্যৱস্থা কৰিব লাগিব যদি আমাৰ ওপৰত যদি এনেকুৱা যদি কৰে আমিও এনেকুৱা কিবা এটা সঠিক ব্যৱস্থা এটা ল'ম মানে সকলো বহি কেনে যথেষ্ট ক্ষতি হ'ব যদি আপোনালোকৰ পানীত হাঁহ নচৰ অৱস্থা হ'ব যদি আপোনালোকে এই সিদ্ধান্ত যদি মেঘালয় চৰকাৰে গ্ৰহণ কৰে গতিকে শ্বিলঙৰ গাড়ীবোৰ যদি আহে বা শ্বিলঙৰ গাড়ীবোৰ আহি বা মেঘালয় গাড়ীবোৰ আহি বাকী যদি গুৱাহাটী চাইট চিন কৰে তেন্তে আপোনালোকক যাব নিদিয়ে আপোনালোকক কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব খানাৰ পৰা আপোনালোকে হয় আচলতে নিশ্চিতভাৱে মেঘালয় যি চালক সংস্থাসমূহ আছে ইতিমধ্যে তেখেতসকলে মেঘালয় চৰকাৰৰ ওপৰত এটা দাবী উত্থাপন কৰিছে মুখ্যতঃ দাবীটো হ'ল বহিৰাজ্য বুলি কৈছে আচলতে ই অসম বুলিয়ে কোৱা নাই তাৰ ভিতৰত আমিও আছোঁ আৰু বিশেষভাৱে আমাৰ অসমৰ এই টেক্সিসমূহে তাত আমি এটা সেৱা দি আহিছোঁ বিভিন্ন বাহিৰৰ পৰ্যটকসকলক এতিয়া যোনটো আপোনাৰ এই তেখেতসকলে আমাৰ এই অসমৰ যিবিলাক গাড়ী আছে গাড়ীবিলাক মানে মেঘালয়ত যি ISBT আছে আৰু যি বিভিন্ন আপোনাৰ পৰ্যটনস্থলীসমূহৰ যি বিশেষ বিশেষ আপোনাৰ হোটেলবিলাক আছে তাত মাত্ৰ আমি পেছেঞ্জাৰসমূহ নমাই দিব লাগে বুলি তেখেতসকলে দাবী উত্থাপন কৰিছে তাৰপিছত সেই পৰ্যটকসমূহ যি মেঘালয়ৰ দাঁতি কাষৰীয়া যিসমূহ মানে ভ্ৰমণ কৰিবলগীয়া অঞ্চল আছে তাত মানে তেখেতসকলৰ লোকেল টেক্সিসমূহে অকল কেৱল মাত্ৰ সেৱা দিব পাৰিব বুলি যি এটা দাবী উত্থাপন কৰিছে সেই ক্ষেত্ৰত আমাৰ অসমৰো আমাৰ যিসমূহ আছে যেনেকৈ আমাৰ এইটো হৈছে অল গুৱাহাটী টুৰিষ্ট টেক্সি ড্ৰাইভাৰ্ছ ইউনিয়ন এইটো আমি খানাপাৰাৰ পৰা আমি শ্বিলঙলৈকে আমি পৰ্যটকসকল আমি বহুত বছৰ আগৰ পৰাই কঢ়িয়াই আমি ইয়াত আহিছোঁ লগতে আমাৰ পল্টন বজাৰতো আছে এয়াৰপৰ্টতো আছে বাকী যেনেকৈ আমাৰ অসমত যিসমূহ মানে ইউনিয়নসমূহ আছে সকলোৱে আমি বিষয়টো পুংখানুপুংখ শ্বিলং মেঘালয়কে সোমাব দিব না তেতিয়াহ'লে সেইটোৱে আমি এতিয়া সেই আমাৰ ইউনিয়নসমূহৰ লগত আমি আলোচনা কৰি যদি আমাক তাতে সেৱা প্ৰদান কৰিবলৈ তেখেতসকলে সুবিধা কৰি নিদিয়ে যদি নিদিয়ে তেতিয়াহ'লে আমিও ইয়াতে তেখেতসকলক আমি প্ৰথমতে আমাৰ অসমৰ পৰা এখন আমি মেমৰেণ্ডাম বা এখন চিঠি এখন পঠাম যিহেতু আমি ইয়াত তেখেতসকলৰ নিচিনা আমি ঘপককৈ এইবাৰ এটা সিদ্ধান্ত লৈ নলওঁ যিহেতু আমি ইয়াতে শিক্ষিত আমি যুৱকসকল জড়িত হৈ আছোঁ তেখেতসকলক আমি চিঠিৰ জৰিয়তে আমি দাবীটো উঠাই ল'বলৈ আমি আহ্বান জনাম যদি তেখেতসকলে দাবীটো উঠাই নলয় তেতিয়াহ'লে আমি আমাৰ যি আমাৰ গুৱাহাটীৰ যি আপোনাৰ মুখ্য দ্বাৰ বুলি আপোনালোকে ইয়াতে জানে জোৰাবাদ হ'ল
আৰু আমাৰ এই খানাপাৰা তাত আমাৰ ড্ৰাইভাৰৰ সংগঠনসমূহ ইয়াত আমি একত্ৰিত হৈ আমি মেঘালয়ৰ গাড়ীও আমি অসমত প্ৰৱেশ কৰিবলৈ দিব নোৱাৰিম। মেঘালয়ে আপোনালোকে প্ৰৱেশ কৰিব নিদিয়ে মানে যদি এইটো সিদ্ধান্ত কাৰ্যকৰী হয়? যদি এনেকুৱা ধৰণৰ যদি তেওঁলোকে যদি সিদ্ধান্ত লয় তেতিয়াহ'লে আমি তাৰ হৈ আমি প্ৰটেষ্ট কৰিম। আমি সোমাব নিদিয়ে, আমি সোমাব নিদিওঁ মানে যোৰাবটতে যোৰাবটৰ পৰা আপোনালোকে যাব নিদিয়ে? যদি আমাক যদি সোমাব নিদিয়ে তেতিয়াহ'লে নিশ্চয় আমিও সোমাব নিদিওঁ যোৰাবটৰ পৰা। অঁ, যোৰাবটৰ পৰা। ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসুবিধা যথেষ্ট হ'ব নহয় জানো? হয় হয়, অসুবিধাটো হ'ব। কি ক'ব বিচাৰিব? কি ক'বলৈ মানে এইটো আপোনালোকে যোনটো পৰিয়াল পোহপাল দি আছে আপোনালোকে? হয় হয়, আমি গাড়ী চলাই আমি যেনেকৈ হ'লেও আমি ঘৰখন চলাই মেলি আছোঁ। এইটো আমাৰ দাবীটো তেওঁলোকে যদি হেৰি কৰি লয় আমিও তেনেকৈ গাড়ী সোমাব তেতিয়া আমি দিয়া নাযাব। ধন্যবাদ জ্ঞাপন। আৰু এটা কথা আছে, শ্বিলঙৰ পেছেঞ্জাৰৰ ক্ষেত্ৰত আপোনালোকে ইয়াত ১০০ টকা দিয়ে। আপোনালোকে কিবা এটা ঘটনা হ'ব বা যদি কিবা এটা আকাংক্ষীয় ঘটনা সংঘটিত হয় তেন্তে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব, কিন্তু শ্বিলঙৰ পৰা যথেষ্ট টকা লয়, এটা এখন গাড়ী বা 400 টকা লয়, এই ক্ষেত্ৰতো আপোনালোকে কি ক'ব? নিশ্চিতভাৱে আমাৰ এইটো হৈছে, আপোনালোকে দেখি আছে, অল গুৱাহাটী টুৰিষ্ট টেক্সি ড্ৰাইভাৰ্ছ ইউনিয়ন, এইটো আমাৰ চৰকাৰৰ পৰা এটা পঞ্জীয়নভুক্ত এটা সংস্থা হয়। আমি আমাৰ চালকসকলৰ বাবে আৰু এই ইউনিয়নটোত কোনো আমাৰ ইয়াতে ব্ৰকাৰ নাই, কেৱলমাত্ৰ আমাৰ চালকসকলে আছে। প্ৰায় 120-130 জন আমাৰ অসমীয়া যুৱক এই মানে সংস্থাটোৰ লগত জড়িত হয়। আমি এটা ব্যৱসায় কৰি আছোঁ। আমি প্ৰতিখন গাড়ীত আমি 100 টকাকৈ আমি এইকাৰণে লওঁ, যাত্ৰা পথত যদি আমাৰ চালকজনৰ যদি কিবা দুৰ্ঘটনা হয় বা চালকজনৰ যদি কিবা এটা ৰোগত আক্ৰান্ত হয় বা গাড়ীখন ডেমেজ হয় সেনেকুৱা ক্ষেত্ৰত আমি 100 টকাকৈ আমি যোনটো সংগ্ৰহ কৰি আমি আজি ইউনিয়নটো চলাই আছোঁ। ইয়াত আমি বছৰেকত মাৰ্চ মাহত আমি অসম চৰকাৰক আমি প্ৰত্যেকটো হিচাপ আমি পাত আমি দি থাকোঁ। কিন্তু আমি যেনেকৈ মই অসম গাড়ীৰ কথা ক'লোঁ, আমি মেঘালয়ৰ গাড়ীৰ পৰা আমি ইয়াতে পাৰ্কিঙৰ ব্যৱস্থা, শৌচ পেচাব পানী চব ব্যৱস্থা দিওঁ। আমি মেঘালয়ৰ গাড়ীৰ পৰা আমি 100 টকাকৈ আমি ইয়াতে লওঁ। কিন্তু মেঘালয়ত অসমৰ প্ৰত্যেকজন পেছেঞ্জাৰৰ পৰা তেখেতসকলে 100 টকাকৈ লয়। মাত্ৰ মানে আমাৰ এখন গাড়ীত 4 জন পেছেঞ্জাৰ আমি কেৰি কৰোঁ, তাৰমানে এখন গাড়ীত 400 টকাকৈ তেখেতসকলে আমাৰ লৈ আছে। এই ব্যৱস্থাটো তেখেতসকলে অতি শীঘ্ৰে এটা চিন্তাৰ কৰিব লাগে, নহ'লে আমি এই যোনটো আমাৰ ঘটনা, এই ঘটনাৰ পিছত আমি সেই বিষয়টোৰ ওপৰতো আমি কাম কৰিবৰ কাৰণে বাধ্য হ'ম। কেনেকুৱা ধৰণৰ কাম কৰিব? তেতিয়াহ'লে তাত যদি তেখেতসকলে 400 লয় তেতিয়াহ'লে মেঘালয় গাড়ীৰ পৰা আমি ইয়াতে 400 ল'ব লাগিব। আমি চৰকাৰক পোনে পোনে আমি লৈ নলওঁ, চৰকাৰে আমাক এটা ব্যৱস্থা কৰি দিয়ক যে আমি কাৰণ আমি ইলিগেল কৰা নাই, লিগেলি হওক, এইটো আমাৰ চৰকাৰৰ ওচৰত আমাৰ দাবী থাকিব। এইটো 400 টকা আমি ইয়াতে যাতে ল'ব পাৰোঁ। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে 25-26 তাৰিখে যিখন বৈঠক হ'ব, আচলতে তাৰ খাচী টেক্সি ইউনিয়নৰ লগত যিখন বৈঠক হ'ব, সেই বৈঠকতে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যে চাইট চিন কৰাৰ ক্ষেত্ৰত আচলতে অসমৰ যিবোৰ টুৰিষ্ট গাড়ী আছে, টুৰিষ্ট গাড়ীসমূহ কেনেকুৱা ধৰণৰ প্ৰযোজ্য হয় বা তেওঁলোকক যাবলৈ দিয়া হ'ব নে নহ'ব। কিন্তু যদি এই নিয়ম প্ৰযোজ্য হয় তেন্তে টেক্সি চালকসকল, যিসকল অসমৰ টেক্সি চালক আছে, টেক্সি চালকসকল বিমুৰত পৰিব, লগতে যথেষ্ট সমস্যাৰ সন্মুখীন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু বিশেষকৈ ক'ব বিচাৰিম যে যিখন বৈঠক, সেই বৈঠকখনে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব আৰু তাৰপিছতে জানিব পৰা যাব যে আচলতে কেনেধৰণৰ ব্যৱস্থা হয়। কিন্তু এই ব্যৱস্থা যদি প্ৰযোজ্য হয় তেন্তে অসমতো তেওঁলোকে এটা দাবী জনাইছে, অসমত যিবোৰ আচলতে মেঘালয় টুৰিষ্ট গাড়ী আহে, সেই গাড়ীসমূহ বা মেঘালয়ৰ যিবোৰ গাড়ী হয় বা টুৰিষ্ট গাড়ী হয়, সেই গাড়ীবোৰ সোমাব নিদিব বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে। অৰ্থাৎ তেওঁলোকে যোৰাবটৰ পৰাই সোমাব নিদিব বুলি বা তেওঁলোকে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি দাবী জনাইছে। কিন্তু এয়া 25-26 তাৰিখৰ যিখন বৈঠক, সেই বৈঠকৰ পিছতেই আচলতে কেনেকুৱা ধৰণৰ ৰূপৰেখা হয় সেয়া বা কি কি নিয়ম হয় সেয়া আচলতে চূড়ান্ত হৈ পৰিব।